মহাযুদ্ধ চলিছে প্ৰদেশ কংগ্ৰেছত। জ্যেষ্ঠ কংগ্ৰেছী বনাম প্ৰদেশ কংগ্ৰেছ নেতৃত্ব, চলিছে তীব্ৰ বাকযুদ্ধ। পুনৰ নেতৃত্বৰে সংঘাত জ্যেষ্ঠ কংগ্ৰেছীৰ। শেহতীয়া কেইবাটাও নিৰ্বাচনত মুখ ঠেকেচা খোৱা প্ৰদেশ কংগ্ৰেছৰ বিৰুদ্ধে সৰব দলটোৰ জ্যেষ্ঠ নেতাসকল। নেতৃত্বৰ ভুলৰ বাবেই দলটো বাৰে বাৰে পৰাজয় বৰণ কৰিছে নিৰ্বাচনী যুঁজত। এই মন্তব্যৰে প্ৰদেশ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈছে দুই জ্যেষ্ঠ নেতা পৃথিৱী মাঝি আৰু নীলমণি সেন ডেকা। সংবাদ মাধ্যমত দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে দুয়োগৰাকী জ্যেষ্ঠ নেতাই। জ্যেষ্ঠজনক সন্মান নিদিয়াৰ ফল পাইছে কংগ্ৰেছে। গুৰুত্ব দিয়াই নাই, চবকে দিয়া নাই, এটা মোক দিয়া নাই, নীলমণি সেন ডেকাক দিয়া নাই, অকণ বৰা যি অকণ বৰাই এটা সময়ত মানে ৰাজীৱ ভৱনত অকলে বহিয়ে কংগ্ৰেছটো মানে কৰিছিলে, অন্তত সুৰক্ষা দিছিলে, আনিছিলে, বা এতিয়া টংক ভাৰু ৰয় হওক বা আমাৰ যিবিলাক মানে ই আছে হয় বা সৰ্বকটিকী হওক, এইটোতো কাৰো কাৰণ কোনোটো গুৰুত্ব পোৱা নাই। জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী পৃথিৱী মাজিৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰৰ। কংগ্ৰেছক সমালোচনা কৰা নৈতিক অধিকাৰ নাই পৃথিৱী মাঝি নীলমণি সেন ডেকাৰ। কেৱল এয়াই নহয়, দলটোৰ একাংশ জ্যেষ্ঠ নেতাৰ কৰ্মফল দলে ভোগা বুলিও জ্যেষ্ঠ নেতৃত্বলৈ উভতা হৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰৰ। নিজৰ পুত্ৰই বিজেপি দলত জইন কৰাৰ পিছত পৃথিৱী মাঝি ডাঙৰীয়াই কংগ্ৰেছ দলক সমালোচনা কৰাৰ নৈতিক অধিকাৰ নাই। তেখেতে নিজৰ ঘৰখনকে ভালকৈ চলাব পৰা নাই, তেখেতে নিজৰ ল'ৰাক বিজেপিক জইন কৰাৰ পৰা বিৰত থাকিব পৰা নাই, তাৰপিছত তেওঁ কংগ্ৰেছ দলক সমালোচনা কৰিছে। কংগ্ৰেছৰ তেখেতে যেতিয়া মন্ত্ৰী হৈ আছিল, কংগ্ৰেছ দলৰ পৰা যেতিয়া বিধায়ক হৈ আছিল, কংগ্ৰেছ দলৰ পৰা যেতিয়া ৰাজভোগ তেওঁ খাই আছিল, তেতিয়া কংগ্ৰেছ দলৰ সকলো ভাল আছিল, আৰু আজি বিজেপি দলত সন্তানজন জইন কৰাৰ পিছত কংগ্ৰেছ দল বেয়া হৈ গ'ল। গতিকে এনেকুৱা জ্যেষ্ঠ ব্যক্তিৰ বিৰুদ্ধে বৰ বেছি ক'ব নোখোজোঁ, কিন্তু এনেকুৱা ব্যক্তিয়ে যদি পৰৱৰ্তী সময়খিনিত কংগ্ৰেছ দলক আৰু বেছিকৈ কয় কিবা, তেনেহ'লে তেওঁলোকৰ কিন্তু আচল চৰিত্ৰ অসমৰ ৰাইজৰ আগত উদঙাই দিম। ইপিনে কংগ্ৰেছ নেতৃত্বক সমালোচনা কৰা জ্যেষ্ঠ নেতা দুগৰাকীয়ে সমষ্টিত জয়লাভ কৰিব নোৱাৰাক লৈও সৰব জাকিৰ হুছেইন চিকদাৰ। কংগ্ৰেছ দলৰ যেতিয়া ক্ষমতা তেওঁলোকৰ হাতত আছিল, সেই ক্ষমতাৰ সদব্যৱহাৰৰ পৰিৱৰ্তে অপব্যৱহাৰ কৰি তেওঁ যোৱা 2016 চনত তেওঁ নিৰ্বাচনত হাৰিছে, এই কথাবিলাক নিজকে জানিব লাগে। দলৰ মন্ত্ৰী হোৱাৰ পিছতো এজন ব্যক্তি যেতিয়া হাৰে, সেই ব্যক্তিজনে নিজকে প্ৰশ্ন কৰিব লাগে, দলৰ জ্যেষ্ঠ নেতাক কিয় প্ৰশ্ন কৰিব লাগে। 2016 হওক বা 2021 হওক, কংগ্ৰেছ দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰাৰ কাৰণে যিসকল ব্যক্তিয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰিব লাগে যে আমাৰ ক'ৰবাত না ক'ৰবাত ভুল আছে, তাৰ ভিতৰত কিন্তু পৃথিৱী মাঝি আৰু নীলমণি সেন ডেকাও পৰে। গতিকে তেওঁলোকে নিজক আগতে আত্মসমালোচনা কৰক যে তেওঁলোকৰ কি কি দুখৰ কাৰণে আজি কংগ্ৰেছে অসমত চৰকাৰ গঠন কৰিব নোৱাৰে। উল্লেখ্য যে প্ৰাক্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ জন্মদিনৰ লগত সংগতি ৰাখি 14 নৱেম্বৰৰ পৰা কংগ্ৰেছে আৰম্ভ কৰা জনজাগৰণ যাত্ৰাটো দেখিবলৈ পোৱা নগ'ল কেইবাগৰাকীও জ্যেষ্ঠ নেতাক। ডিব্ৰুগড়ৰ জনজাগৰণ যাত্ৰাত অংশগ্ৰহণ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এই যাত্ৰাটো দেখিবলৈ পোৱা নগ'ল জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰ আৰু পৃথিৱী মাঝিক। মুঠতে স্পষ্ট হৈছে সংঘাত। নিৰ্বাচনত পৰাজয়ৰ পিছত শাসক পক্ষৰ বিৰুদ্ধে শক্তিশালী ৰূপ গ্ৰহণ কৰাৰ বিপৰীতে নেতৃত্ব আৰু জ্যেষ্ঠ নেতাৰ এই সংঘাতক লৈ নিশ্চিতভাৱে চিন্তাত পেলাইছে ৰাজীৱ ভৱনক। এই সংঘাত কিদৰে দূৰ হ'ব সেয়া নিৰ্ভৰ কৰিব সভাপতি ভূপেন বৰাৰ পদক্ষেপতহে। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সহযোগত অনিত প্ৰতিম বৰুৱা, দ্য নিউজ প্লাছ।